ৰিচা কিচেনলৈ স্বাগতম। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ ৰেচিপিটো হ'ল সজিনা তৰকাৰী। আৰু সজিনা তৰকাৰী মই কেনেদৰে বনাইছোঁ আজি আপোনালোকক দেখাই দিম। এই সজিনা তৰকাৰীটো বনাই দেখাই দিম। চাওক কিমান ধুনীয়া হৈছে তৰকাৰীটো, আৰু সজিনাৰ লগত কি কি দিছোঁ এইটো দেখাই দিম। আৰু তৰকাৰীটো কেনেদৰে বনাইছোঁ আপোনালোকে চাব, আৰু চোৱাৰ আৰম্ভণিতে এটা লাইকো দিব, আৰু কেনেকুৱা হয় তৰকাৰীটো এটা কমেণ্টো কৰিব। মই যাৰ যাৰ ভিডিঅ' দেখোঁ প্ৰথমতে এটা লাইক দিহে ভিডিঅ' দেখোঁ, আৰু আপোনালোকে মোৰ ভিডিঅ'ত লাইকটো কম দিয়ে। আৰু গোটেইখিনি তৰকাৰী মই বাকীটো উঠাই ল'লোঁ। তো কিমান লোভনীয় হৈছে তৰকাৰীটো নিশ্চয় দেখা পাইছে। সজিনা তৰকাৰী বনাবৰ কাৰণে মই এতিয়া এক প্লেট সজিনা কাটি ল'লোঁ, আৰু সজিনাকেইটা কোমল কোমল সজিনা, বহুত কোমল, সেনেকৈ হাতেৰে ভাঙি দিলে ভাঙি যায়, নিশ্চয় দেখা পাইছে বহুত ধুনীয়া সজিনাকেইটা যেনেদৰে ভাঙি যায়। আৰু এই সজিনাকেইটা, এই কোমলকেইটা সজিনা খাই ভালেই লাগে। আৰু এতিয়া মই আজি সজিনা অলপ বেছিকৈ কাটি ল'লোঁ, আৰু এইফালে ল'লোঁ চিদল ল'লোঁ। চিদল মই ইয়াতে ছয়টা সাতটা চিদল ল'লোঁ, আৰু চিদলকেইটা ধুই ল'লোঁ ভালদৰে, যিটো আমি ঘৰুৱা ভাষাত চেপা বুলি কওঁ। আৰু এইটো চিদলৰ নাম ল'লে জিভাৰ পানী এনেই ওলায়, মই বহুত ভাল পাওঁ, কাৰণে মই নিজেটো নিজেই ক'লোঁ। আৰু এইফালে ল'লোঁ এটা ডাঙৰ চাই পিঁয়াজ কাটি ল'লোঁ, আৰু ইয়াতে এটা নহৰু আৰু এক টুকুৰা আদা একলগত গ্ৰেট কৰি ল'লোঁ। এইফালে গেছত এটা কেৰাহী বহাইছোঁ, আৰু কেৰাহীত দি দি আছোঁ সৰিয়হৰ তেল। আজি মই সজিনা তৰকাৰীটো সৰিয়হৰ তেল দি বনাম। তেলত দি দি আছোঁ পিঁয়াজখিনি অলপ লৰাই দিলোঁ, আৰু ইয়াতে দি দি আছোঁ আদা নহৰু। আদা নহৰু পিঁয়াজখিনি অলপ ৰঙাকৈ ভাজি ল'ম। পিঁয়াজ নহৰু আদাখিনি অলপ ৰঙাকৈ ভাজি ল'লোঁ, আৰু গেছৰ ফ্লেমটো মই এতিয়া ল' ফ্লেমত ৰাখি মছলাখিনি দি দিম। এতিয়া মছলাখিনি মই এইটো এতিয়া এক চামুচ জিৰা গুড়ি দি দিলোঁ, এক চামুচ হালধি গুড়ি, এক চামুচ জলকীয়া গুড়ি, আৰু এতিয়া দি দি আছোঁ অলপ পানী। এই মছলাখিনি অলপ ভাজি লৈ আছোঁ এনেদৰে, মছলাত দি দি আছোঁ সোৱাদ অনুসৰি এক চামুচ নিমখ। নিমখখিনি ভালদৰে মিক্স কৰি দিলোঁ, আৰু এতিয়া দি দি আছোঁ ইয়াতে চিদল। চিদলখিনিও ভালদৰে একলগত মছলাৰ লগত মিক্স কৰি দিম। সদায় মাছ মাংস খাওঁ, আজি বোলে চিদল খাম, আৰু মাছ মাংস সদায় ভালো নালাগে। মই সদায় সদায় মাছ মাংস এনেও নাখাওঁ, কিবা এটা ভৰ্তা বা বেলেগ কিবা কিবি মই বনাই বনাই খাওঁ। আজি বোলে চিদল বনাওঁ, আৰু ৰেচিপি এটা দি দিওঁ যিহেতু সজিনা চিদল আনিছে। মছলাখিনি কিমান ধুনীয়া হৈছে, চিদলৰ পৰা কিমান ধুনীয়াকৈ তেল এৰিছে। আৰু মছলাখিনি আৰু এবাৰ এটা দি লৰাই দি আছোঁ, আৰু কিমান ধুনীয়া যে চেণ্ট এটা ওলাইছে, বহুত ধুনীয়া। আৰু এতিয়া মই সজিনাখিনি দি দিম, এটা গোটেইখিনি সজিনা দি দিম। আৰু সজিনা দি ভালদৰে মছলাৰ লগত ভালদৰে মিক্স কৰি দিম। ধুনীয়াকৈ এনেদৰে মিক্স কৰি দি আছোঁ। সজিনাখিনি মছলাৰ লগত ভালদৰে মিক্স কৰি ল'লোঁ, চব ইমান ধুনীয়াকৈ মছলা লাগিছে, চবকেইটাত সজিনাটি ভালদৰে মছলা লাগিছে ধুনীয়াকৈ। আৰু এনেদৰে অলপ টাইম ভাজি ল'লোঁ, আৰু এতিয়া দি দিম এতিয়া পানী। এতিয়া মই এক কাপ পানী দি দিলোঁ, চব কিমানখিনি পানী দিছোঁ, আৰু ইয়াতকৈ বেছি আৰু নিদিওঁ। এতিয়া এইখিনি 10 মিনিটৰ কাৰণে ঢাকি ৰাখিম, আৰু গেছৰ ফ্লেমটো ল'টো মিডিয়ামত ৰাখি এইখিনি সজিনাখিনি সিজাই ল'ম। যিহেতু এইটোতো আৰু জোল জোল নাৰাখোঁ, এইটো শুকান শুকানকৈ ৰাখিম, ইমান পানী দিয়াৰ দৰকাৰ নাই। এতিয়া ঢাকনাটো দি এনেদৰে ঢাকি দিলোঁ।
আহিলো 10 মিনিট পিছত, পানীখিনি শুকাই গ'ল, বেছি নাই পানী, শুকাই গ'ল। কিমান ধুনীয়া হৈছে তৰকাৰীটো, যোনে যোনে এনেদৰে চিদল দি এনেদৰে চজিনা বনাই খাইছে সিহঁতেতো জানে ইহে এইটো চজি এনেদৰে চজিনা তৰকাৰী বনালে কি টেষ্ট লাগে। আৰু যোনে যোনে বনোৱা নাই সব কৈছোঁ এনেদৰে চজিনা তৰকাৰী বনাই খাবচোন, বহুত টেষ্টি হয়। আৰু এনেদৰে তৰকাৰী হ'লে মাছ মাংস পাহৰি যাব, তাৰপৰা বহুত টেষ্টি হয়। এবাৰ বনাই খাব চাব। আৰু চব কিমান ধুনীয়া আছে তৰকাৰীটো। আৰু এতিয়া তৰকাৰীটো নমাই দিম। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে, যদি ভাল লাগে লাইক শেয়াৰ কমেণ্ট কৰিব, প্লিজ এটা ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি মোৰ ৰেচিপি এইখিনি, আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম। থেংক ইউ।